তুমি অকাৰণে হলা উপস্থিত সতী? প্ৰভু, অকাৰণে অহাৰ কাৰণে হল যদি ধ্যান ভগ্ন, তব সৰ্বদুখ মাৰ্জনা কৰিব এই অবলা সতী। উঠা সতী। প্ৰভু, নকৰা খেৰ, দুৰ্বল মন মোৰ অতিকেই চঞ্চল, সেইবাবে ধ্যান ভগ্ন হল মোৰ আজি। কিয় জানো বুজিব পৰা নাই আজি এই চঞ্চলতা। কোনোবাই যেন মোক কৈ কানে কানে এৰি যাব সতী মোৰ বহুত দূৰলৈ। নকৰিবা অলিক কল্পনা প্ৰভু। চিৰদিন জন্মে জন্মান্তৰে আপোনাৰে সেবিম চৰণ। দিয়ক প্ৰভু এই আশীৰ্বাদ। জয় চন্দ্ৰশেখৰ জয় ক্ষীৰে জটাধাৰী হৰ হৰ মহাদেৱ দেৱ ত্ৰিপুৰাৰী। ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়। নাৰায়ণ নাৰায়ণ নাৰায়ণ। আহক দেৱঋষি, আজি অতি পুণ্য বলে দেখা পালো তব যুগল চৰণ। কওকচোন দেৱঋষি, জগতৰ কুশল বাতৰি। নাৰায়ণ নাৰায়ণ। নাই একো বিশেষ কাৰণ, কৰ্তব্য পালনৰ হেতু ভূমি ত্ৰিভুৱন পালোহি কৈলাশ শিখৰ। দেৱঋষি, ত্ৰিভুৱন ভ্ৰমণৰ বাসনা অকস্মাতে জাগে কি কাৰণে? নাৰায়ণ নাৰায়ণ। দেৱী, কৰ্তব্য পালনৰ হেতু মাজে মাজে দেৱনাৰায়ণে বিভিন্ন ৰূপ লৈ হয় অৱতাৰ। ময়ো আজি পৰৰ কাৰ্যত নিমন্ত্ৰণৰ ভাৰ লৈ প্ৰৱেশিলোঁ কৈলাশ শিখৰ। দেৱঋষি, কোনে কোনে এনে মহান যজ্ঞ কৰে আয়োজন? ত্ৰিভুৱন কৰিছে নিমন্ত্ৰণ। দেৱী, নুসুধিবা সিজনাৰ নাম। একমাত্ৰ কৈলাশৰ বাদে সকলোকে নিমন্ত্ৰণ কৰিছে সেই যজ্ঞলৈ। কি কৰে দেৱঋষি? একমাত্ৰ কৈলাশপতি। কওকচোন দেৱঋষি নকৰি সংকোচ, কোন সেই মহান কীৰ্তিমান? কিবা হেতু এই কৈলাশ বঞ্চিত। নাৰায়ণ নাৰায়ণ। দেৱী, নাম শুনি নাপাবা সন্তোষ, সেইবাবে মই কোৱা নাই অতপৰে। তথাপিতো সুধিছা যেতিয়া ক'বই লাগিব। যজ্ঞকৰ্তা কওক দেৱঋষি। যজ্ঞকৰ্তা তব পিতৃ দক্ষ প্ৰজাপতি। এনে মহান যজ্ঞ আয়োজন কৰিছে পিতৃয়ে। তথাপিতো নিমন্ত্ৰণ নাপালে মোৰ স্বামীয়ে। কিয় বাৰু এনেভাৱে অৱহেলা কৰি নিজ কন্যাক অপমান কৰে এনেহে দেৱতাবোৰ? নহয়, চৰণত ধৰি মই বুজাম পিতৃক। প্ৰভু দিয়ক আশীৰ্বাদ, যাওঁ মই পিতৃগৃহে নকৰি পালন। অসম্ভৱ সতী। প্ৰভু নোৱাৰিবা কদাপি যাব তুমি পিতৃগৃহে বিনা নিমন্ত্ৰণে। প্ৰভু, পিতৃগৃহে কন্যা যাব পাৰে বিনা নিমন্ত্ৰণে। নোহে তাত কোনো অপৰাধ প্ৰভু। নাৰায়ণ নাৰায়ণ। দেৱী, মই মাগিলোহে বিদায়। দেৱঋষি, সতী শংকৰৰ গৃহকন্দলত ভাগ ল'ব নোৱাৰিম মই। নাৰায়ণ নাৰায়ণ। দেৱঋষি। চঞ্চলা সতী সামান্য কথাত নাই মোৰ কোনো স্পৃহই বিষয় বাসনাত, নাই মোৰ কোনো মান অপমান,
মিছতেই নকৰা খেদ কৈলাশৰ গিৰিমল্লিকাই নালাগে বিচাৰি যাব ৰাজ অট্টালিকা পথৰ ভিক্ষাৰীয়ে এই দৰিদ্ৰ শংকৰক তুমি যিদিনাই বৰমাল্য কৰিলা প্ৰদান সিদিনাৰ পৰাই তুমি মহাৰত্ন হৈ জিলিকিছা শুভ্ৰ শিখৰৰ আৰু যদি যোৱা সতি তুমি পিতৃগৃহে বিনা নিমন্ত্ৰণে কোনে বাৰু তোমাক যাচিব সম্ভাষণ জানি শুনি শিৱ নিন্দা শুনিবৰ বাবে কৰিছা যেতিয়া ইমান হেঁপাহ পাৰিবা অৱশ্যেই যাব তুমি পিতৃগৃহে তাত নাই মোৰ অলপো আপত্তি প্ৰভু হ'ল তুমি নুবুজিবা মোক স্বামী নিন্দা শুনি তৃপ্তি লাভ লভিবৰ হেতু সতি নাযায় কদাপি পিতৃগৃহলৈ হ'ব পাৰে পিতৃ মোৰ অতিকে দাম্ভিক অতিকে অত্যাচাৰী এবাৰ চেষ্টা কৰি চাওচোন প্ৰভু পাৰো নেকি আনিব দিয়ে ঘৰ পথলৈ আৰু যদি ব্যৰ্থ হয় সেই চেষ্টা তোমাৰ তেতিয়া কি কৰিবা সতী তেতিয়া ধ্বংস হ'ব কমলত দেখিব নিন্দাকাৰী ধ্বংস হ'ব দৈত্য পুৰি চিৰকাললৈ আৰু যদি স্বামী নিন্দা শুনো মই পিতৃ মুখত তেতিয়াহে সেই অভাগী সতীয়ে নিব তাৰ নিজ প্ৰাণ বিসৰ্জন বুজিব সেইবাবে তোমাক মই বাৰে বাৰে কৰিছো পাৰ যদিহে নোযোৱা তুমি পিতৃগৃহে শিৱ নিন্দা নপৰে কাণ দৰিদ্ৰৰ মহাৰত্ন তুমি থাকা মোৰ বুকুৰ মাজত আৰু মোক নালাগে একোকে তোমাৰ এই কোমল স্পৰ্শ অভিনৱ সাজে মই সাজিলো কল্যা আৰু যদি গুচি যোৱা সতি তুমি চিৰকাললৈ কাকনো মাতিম মই সতি বুলি সতীৰ বাবে শিৱৰ শিৱত্ব কিদৰে দিব বিসৰ্জন অখণ্ডৰ বিধিৰ বিধান নিয়তিয়ে দিছে সংকেত প্ৰভু যাবই লাগিব মই পিতৃগৃহলৈ নকৰিম পলম হ'লে প্ৰয়োজন তোমাৰ এই অভাগী সতীয়ে কিন্তু সতী ই যে অতি ভয়ংকৰ নহয় সতী এইবোৰ কৰা পৰিহাৰ শিৱ সংহাৰৰ মূৰ্তি কৰি পৰিহাৰ সতীকে সাৱতি বুকুৰ মাজত পাতিছো পুনৰে সোণৰ সংসাৰ সেইবাবে সতী এনে ভাৱ নিদাৰুণ হৈ শিৱৰ সন্মানৰ হেতু নগণ্য যজ্ঞত সতীয়ে কিবা হেতু দিব নিজ দেহ বিসৰ্জন
সতীৰ সতীত্বই পোহৰাই দিলে আজি জ্ঞান সক্ষম মায়াৰ পাশত আবদ্ধই মহান্ত শংকৰে পাৰে পাৰে কৰিছিলে বিঘিনি প্ৰদান সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ ৰুদ্ৰ ৰূপ ধৰিবৰ পালেহি সময় নন্দী শুনা হেৰা নন্দী আৰু ভৃংগী ভক্ত প্ৰাণধন প্ৰভু সতী যাব পিতৃগৃহে বিশেষ কাৰণে তোমালোকো যাবা সতীৰ লগত ভাল প্ৰভু তব বাক্য নতশিৰে কৰিম পালন মোক ক্ষমা কৰিবা প্ৰভু যাবৰ সময়ত বাটৰ সম্বল চৰণৰ ধূলা প্ৰভু দিয়া দুটিমালা তাকে পালে মোক একোকে নালাগে জন্মে জন্মান্তৰে এয়ে হ'ব মোৰ শিৰৰ ভোগত প্ৰভু মাজে ডাকি